welcome to a new vlog, guys. Adi, I just want to go. That's why that temple is very important. Maha Mrityunjay temple. Bhure photo di thara pora. The bhure Damodar temple. Estirap the Damodar temple. Mane bhure worldar the Damodar temple. Adi khe temple lo dam. Bolok temple to kine kwa moni jo sam aru apnok dekham. Nagaon shohor pora by 9 kilometer hobo. Itar thuma bola hobo. Tar bisoy pabo ei temple to. Moi aisu mo logot aise pollo bo iskuti moi aisu. Temple lo goya so. Eti bosse Uriyagaon or zero count. Exit the roundabout onto National Highway 127. Continue on National Highway 127 for 1.5 kilometers. Dihoto mo sini na ba gote ke amar Google Mapor khonhai loisilo. Lower karone majote olomon Google Mapor bhoyestu pabo aru. Mapot dekha ase efale buli. Sindu na pao aru. Mapot dekha ase mapot shortcut dekha ase. Ki kose mane ago gate khonde. Ei gate khoni khonbo dile ekata kotha. Ai efale balo. 10 gate 10 nahi paru dia lockdown no 10 bondho ase pai sampurna gaoliya rasta mane ephale heudia kheti dhan kheti aru ephale heudia dhan kheti aru mandir tu ase ei phale duror jom koribo noi no iban ei turn right maro google matra ki dekha ase aji একদম উল্টা পুল্টা রাস্তা ঘুরায় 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 মন্দিরটো আছে এইখিনতে কিন্তু পা হোম কেনে কে ফেলে এইটো মন্দিরটো দেখাব অলপমান আকৌ এতিয়া বেলেগ ফেলে বেলেগ মানুহক খুঁজি পেলাই আহিছে গুগল মাতায় হেল্প নকৰিলে আজি গুগল মাতায় যি কৰিছে ৰাস্তা পুৰা ঘূৰাই আছে ঘূৰাই আছে ঘূৰাই আছে মন্দিৰক শেষ শেষ ঘূৰাই আছে আৰু এতিয়া লাষ্ট টাইম আমি মানে মেইন ৰাস্তাটো চিনি পাইছোঁ ইমান গৰম রোডর ফুকুবর ন আজি দিছে আর আজি সুন্দরে পড়া দিছে আর কিছু কব লাগিব পড়লাম কি কবি আমার পড়লাম আরে পড়লাম চলাই আছে এতিয়া আকো যাব লাগিব বলে এফালে পাকাপাকি পাকাপাকি ঘুরে আছে আর ঘোরাও শুন কবাং কিমান ঘোরাবো এ তেল বাদ দে ন মন্দির তো ঘুরাই পেলাই আমাক লই আছে কিন্তু Opa! Oh, my awesome. Mondi to then beside beside here, Palua here, Kinto, Kihavo. Mondi Palae, come nigh, bad luck. My name is Tor Mabodiana, Etia. কোভিডৰ কাৰণে এখন হৈছে মন্দিৰৰ সন্মুখ গেটখন মই বেকগ্ৰাউণ্ডত আছে বহুত ৰোড মই ডাইৰেক্ট দেখাই আছো এইখন হৈছে শ্ৰী শ্ৰী মহা মৃত্যুঞ্জয় মন্দিৰৰ মুখ্য দুৱাৰ ভিতৰত এটা মন্দিৰ আছে ভিতৰতটো শিৱ মন্দিৰ আগতে আছিলে তাৰপিছত তাৰ পিছফালে এইটো বনাইছে ডাঙৰ শিৱলিংগটো কিমান ডাঙৰ একচুৱেলি মোবাইলত চলাব নালাগে বুজি নাপাব মই আহিটো চক হৈ গৈছোঁ যিমান ডাঙৰ আৰু দেখিছে প্ৰৱেশ নিষেধ পাবন্দি এতিয়া মানে আৰু গতিকে ভিতৰত সোমাব নোৱাৰিম যিখিনি পাৰোঁ বাহিৰৰ পৰা দেখুৱাৰ চেষ্টা কৰিম বলক এইফালে আমি যাম আৰু অলপ চাইডৰ পৰা বাহিৰৰ পৰা দেখাম বাৰু এইজন মানুহে কাম কৰিছে একেবাৰে ওপৰত আৰু এই একেবাৰে ওপৰত চাব যেতিয়া নিজে আহি মন্দিৰটো চাব তেতিয়া গম পাব কিমান ডাঙৰ মন্দিৰ একচুৱেলি ইমান আশা কৰি পেলাই আহিলোঁ ইমান ৰ'দ ইমান গৰম ভাবিছিলোঁ মন্দিৰটো এবাৰ দৰ্শন কৰি আহিম আপোনালোকক দেখুৱাম এটা ভিডিঅ' বনাই কিন্তু কি হ'ল চাওক একো নহ'ল কে মানে মনটো বহুত বেয়া লাগিছে কিন্তু কি কৰিব কওক এনেকৈ বাহিৰৰ পৰাই ভিৰটো দি দিওঁ চাওক খালি চাওক
বহুত ডাঙৰ মানে কি কম কবলে ভাষা নাই মানে আৰু এছিয়াৰ ভিতৰত ডাঙৰ শিৱলিংগ এছিয়াৰ ভিতৰত মানে অনলি হিন্দু মানুহ এছিয়াতে আছে হিন্দু মানুহ অনলি এছিয়াতে আছে গতিকে গোটেই ৱৰ্ল্ডৰ ভিতৰত ডাঙৰ এটা শিৱলিংগ হয়তো বহুত মানুহ দেখা নাই ছাবস্ক্রাইবাৰ মোৰ যিবিলাক আছে বহুত মানুহ দেখা পোৱা নাই এনেকুৱা ডাঙৰ শিৱলিংগ আৰু এইটোৱে একমাত্ৰ আছে আমাৰ অসমত নগাঁৱত উৰিয়া গাঁও চেণ্ডিকেটৰ পৰা অলপ সোমাই আহে যিমান পাৰোঁ আগুৱাই গৈ পেলাই ভিউটো দিবলৈ ট্ৰাই কৰি আছোঁ এই মানুহৰ ওপৰত কাম কৰি আছে তিনিটা মানুহ আৰু তলত এইফালে কাম কৰি আছে এতিয়া মই সেই মন্দিৰ মানে মন্দিৰটোৰ পৰা শিৱলিংগটোৰ পৰা প্ৰায় 200 মিটাৰ দূৰত আছোঁ ইয়াৰ পৰা কিমান ডাঙৰ চাওক কিমান ডাঙৰ বাকীবিলাক চাওক আপোনাৰ এনেকুৱা লাগিব চববিলাক সৰু সৰু লাগিব ইমান ধুনীয়া এটা পদক্ষেপ লৈছে ইমান ধুনীয়া এটা মন্দিৰ বনাইছে মই মন্দিৰৰ এড্ৰেছটো দি দিম বাৰু যদি কোনোবা মোৰ ছাবস্ক্ৰাইবাৰে বা মোৰ ভিডিঅ' চোৱা মানুহে যদি কেতিয়াবা যদি ইচ্ছা কৰে তেতিয়াহ'লে আহিবলৈ পাৰে আৰু আজিতো সোমাব নিদিলে উপায় নাই আৰু বহুত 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 বেয়া লাগিছে আজি একদম সূৰ্যদেৱৰা বহুত পকট 37-38 degrees আৰু আগুৱাই কণ গ'লে ভাল এটা চিন পাব চাগে দিয়ক আৰু একো নাই মনটো বেয়া লাগিছিলে একো নাই ফিল এনেকৈ যিটো ভিউ পাইছোঁ মানে যিটো দেখা পাব লাগে যিটো মনৰ আত্মসন্তুষ্টি ইয়াৰ পৰা সেৱা কৰিছোঁ আৰু ইয়াৰ পৰা চাইছোঁ এনেকৈ ভাল লাগিছে বহুত ভাল লাগিছে বহুত ভাল সেউজীয়া আৰু গাঁৱলীয়া পৰিৱেশ চবফালে সেউজীয়া গছ গছনিৰ মাজত এখন পথাৰ আছে পথাৰৰ মাজত এই মন্দিৰ শিৱলিংগটোত ওপৰলৈ উঠিব পৰা কোনো ঠাই নাই কিন্তু এইটো হৈছে ইয়াৰ পুৰণি মন্দিৰ আৰু এইটো বনাই আছে তেতিয়া সম্পূৰ্ণ হ'ব এতিয়া ইয়াত যিখিনি মাজৰখিনি দেখিছে মই জুম কৰি দেখাইছোঁ এই যিটো মাজৰ যিখিনি দেখিছে ইয়াতে মানে মন্দিৰৰ এটা সৰু স্থাপনা হ'ব বা কি কেনেকৈ কি কৰে কৰিব আৰু কিন্তু তাতে মানে মানুহে গৈ পেলাই সেৱা কৰিব পাৰিব তাতে ধূপ বন্তি জ্বলাবলৈ পাৰিব মন্দিৰৰ ঘৰৰ ওচৰত মানে মন্দিৰৰ ওচৰতে ঘৰ দিব্য মোৰ লগৰে হয় মন্দিৰটো মানে মন্দিৰৰ বিষয়ে অলপমান কৈ দিয়া মন্দিৰটো তোমাৰ 126 ফুটমান হ'ব আৰু তোমাৰ এই ওপৰতো হ'ব তাৰপিছত এই যে বেৰখিনি দি থকা হৈছে তাত মানে তাৰ ভিতৰত তোমাৰ মেইন মন্দিৰজনা থাকিব আৰু তোমাৰ এনেকৈ 4খন গেট হ'ব তোমাৰ এনেকৈ মানে 4খন গেট হ'ব এইটো এফালে এখন সিফালে এখন আৰু এনেকৈ আৰু তোমাৰ এই আমাৰ সিফালে অহা হ'ব সিফালে এজন বিষৱ এজনা হ'ব মানে তোমাৰ তাত দুৰ্গা পূজা হ'ব মানে দুৰ্গা মন্দিৰ থাকিব আৰু তাৰপৰা দি কেনেকৈ সোমাই ইয়াত মানে মানুহখিনি তোমাৰ পূজা কৰিব পাৰিব আৰু তোমাৰ এনেকৈ মানে যোনটো ৰাউণ্ড আছে ন তাত মানে পূৰা 10,000 মান মানুহ মানে একেলগে প্ৰদক্ষিণ কৰিব পাৰিব তাত মানে সেইটো মানে এষ্টিমেট কৰা হৈছে আৰু বাকী এনেই গোটেই মন্দিৰটো মাৰ্বলৰ হ'ব আৰু তোমাৰ ৰাতি মানে কিবা লাইটিঙৰ কিবা ব্যৱস্থা থাকিব আৰু এইটো কিন্তু এনেই ওপৰৰ এইখিনি মানে জাষ্ট এনেই মন্দিৰ হিচাপেহে থাকিব বাকী এনেই ওপৰত যাবলৈ পৰা কোনো ব্যৱস্থা নাই যাবলৈ নাই ব্যৱস্থা নাই তোমাৰ জাষ্ট মন্দিৰ ভিতৰখন হৈছে এইখিনি মানে তোমাৰ মন্দিৰটো মানে এতিয়া বনাই থকা কিমান দিন হ'ল তো তোমাৰ 2006 মানৰ পৰা বনাইছে প্ৰথম বনোৱা হৈছিলে তাৰপিছত লাষ্টত গৈ গৈ 2011-12 মানৰ পৰা মেইনলি বনোৱা হৈছে আৰু যোনটো ওপৰৰ ভাগ আৰু এই তলৰ ভাগ কি হ'ব তলত তোমাৰ এইবোৰ মানে কাৰ্যালয় চাৰ্যালয় কিবা কিবি হ'ব দোকান চোকান দোকান নহয় মানে মেইনলি মানুহ কিছুমান মানে ধৰি লওক বাবা চাবা কোনোবা আহিলে ধৰি লওক থাকিবলৈ তেনেকুৱা জেগা থাকিব আৰু বাকী এনেই ইমান একো নাই এনেই বাকী চব এইখিনি হ'ব তাৰপিছত এনেই তোমাৰ পুৰণা মন্দিৰ হ'ল এইটো আগতে থকা পুৰণা মন্দিৰ এইটো ইয়াৰ পৰা তোমাৰ তালৈ আৰু তালৈ তোমাৰ অহা ডিচেম্বৰ মানত 2020
ডিসেম্বর আর জানুয়ারি মানে সেইখনের ভিতরে মানে সম্পূর্ণ হয়ে যাব আর তোমার প্রধানমন্ত্রী আহিব যোগী আদিত্যনাথ আহিব আর তোমার হিমন্ত বিশ্ব শর্মা আছে এনে কোনবা মানে সরকার ফালাবা কেনেকুয়া কি সরকার ফালাবা আর কিবা কিবি অনুদান দিছে তোমার এই ফালে বিকল্প জনা এনেকে রাজেন গোহাঁই ডাঙরিয়া দিছে এনেকে আর বাকি মন্দিরের অল্প মানে সহায় করেছে আর যেখানে যেখানে আছে ওসর মানুষে বা যিকোনো মানুষে সহায় দান দক্ষিণা দিয়ে সহায় করেছে এটা শিবলিঙ্গর পিছফালে যাম গিয়ে চাওগে কেনেকুয়া লাগে আর মোফালে বা দিব্যক বহুত বহুত থ্যাংক ইউ বহুত সহায় করেছে ওসর লড়া যেটা এখন হচ্ছে মহামৃত্যুঞ্জয় মন্দিরের গ্রন্থ বিপণী ইয়াতে বিভিন্ন ধরনের আধ্যাত্মিক কিতাব পোৱা যাব আর এইফালে হয়েছে এই মন্দিরটি অলপমান সুমাই আসব কারণে সুযোগ এটা পাইছো ওকে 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 নেজাও নেজাও ভিতর নেজাও থ্যাংক ইউ ভগবান দেন তেন অকমান আহিব দিছে ওসরলে আহিব দিছে ভাল লাগিছে বলক এটা ওসরপা দেখাম ওয়াও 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 একদম মানে কবলগীয়া আর মন্দিরের সন্মুখত তো যাব নিদিয়ে কিন্তু বেক সাইডের অকমান পিছু আহি পেলায় দেখাইছো আহি চাও কিমান ডর কিমান ডর মন্দির হব চাও হয়তো এনেকা মন্দির মো কইছো মানে বহুত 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 ধন্যবাদ ভগবানক প্রথমত খুব নিল কিন্তু কমিটির মানুষ সুদিলো সুরুতে আহিব দিলে আর যেন তেন কি কম মানে মুখৰ পৰা কোনো শব্দ ওলোৱা নাই দেখাৰ পিছত ইয়াৰ পৰা ইটা লৈ যায় আৰু লিফ্টত ওপৰলৈ লৈ যায় জোৰ লগাকে হাইছা এই ৰাস্তাত দহজনমান মানুহে ডাঙৰ গছ টানি লৈ গৈ আছে তাৰপিছতে আমি মন্দিৰ দৰ্শন কৰাৰ পিছতে ঘৰলৈ ঘূৰি আহিলোঁ আৰু ঘৰ পাওঁতে মানে এন্ধাৰে হ'ল গতিকে ভিডিঅ'টো দেখি কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব কমেন্ট করব আর লগরবিল শেয়ার করে দিব লগতে চ্যানেলটা সাবস্ক্রাইব করব নাপাহরিব থ্যাংক ইউ আর একটা কথা বহুত মানুষে মোৰ ভিডিও চায় কিন্তু সাবস্ক্রাইব করা নাই জাস্ট খালি সাবস্ক্রাইবটা করে দিয়ক যাতে মই ভিডিও দিলে আপনাদের আগতেই পায় থ্যাংক ইউ